নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো। আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইচিছ 2 জুলাই। এডিটোৰিয়েল এনালাইচিছবোৰে আমাক চিভিল সাৰ্ভিস এক্সামিনেশ্যনৰ প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে। আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছ লৈ আহোঁ। আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জইন কৰিব, কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন অপেন হৈ আছে, য'ত আপোনালোকে পাব ইণ্টিগ্ৰেটেড এপ্ৰ'চত প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ প্ৰিপেৰেশ্যন, এক্সপাৰ্ট ফেকাল্টি গাইডেন্স, সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা হয়, 24x7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয়। গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীণত ডিছপ্লে কৰা ফোন নম্বৰটোত। আজি আমাৰ প্ৰথম আৰ্টিকলটো হৈছে When Violence is Embedded in the Geography। এই আৰ্টিকলটোত ডিছকাছ কৰিছে কি ধৰণে এথনিক কনফ্লিক্ট যি হৈছিল মণিপুৰত 2023 মে মাহৰ পৰা তাত ষ্টাৰ্ট হৈছিল, এতিয়া কমপ্লিকেটেড হৈ গৈছে, মোৰ কমপ্লিকেটেড হৈছে, ডেঞ্জাৰাছ হৈছে লাষ্ট 3 yearsত। গতিকে 18গৰাকীয়ে আৰ্গিউ কৰিছে যে কনফ্লিক্ট এতিয়া আৰু অকল ডিফাৰেঞ্চেছ নহয়, দুটা কমিউনিটিজৰ মাজত এতিয়া ডিপলি লিংক হৈ আছে ষ্টেটখনৰ জিঅ'গ্ৰাফি লগত। গতিকে পিচটো ইভেন এতিয়া আগতকৈ বেছি ডিফিকাল্ট হৈ পৰিছে বুলি তেওঁ মেনশ্যন কৰিছে। ইনিচিয়েলি কনফ্লিক্ট মেইনলি কাৰ মাজত আছিল? মেইটি কমিউনিটিৰ মাজত আছিল, যি নেকি ইম্ফল ভেলীত থাকে, আৰু কুকিজুৰ ট্ৰাইবৰ মাজত চাৰাউণ্ডিং হিলত যি আছিল। পাছলৈ নাগা কমিউনিটি, যি নেকি নৰ্দাৰ্ণ হিলত বসবাস কৰে, drawn into conflict after local clashes between নাগা আৰু কুকিৰ মাজতো পিছত কনফ্লিক্ট হ'ল। গতিকে এই এক্সপাণ্ড হ'ল কনফ্লিক্টটো 3-sided ethnic confrontation হিচাপে, আৰু ৰিকনচিলিয়েশ্যনটো আগতকৈ বেছি হাৰ্ড হ'ব ধৰিলে। এতিয়া ৰিচেণ্ট ইনচিডেণ্টৰ বিষয়ে তেওঁ উল্লেখ কৰিছে, হাইলাইট কৰিছে চিৰিজ অফ ভাইলেন্স ইনচিডেণ্টছ। আৰ্গুমেণ্ট এটা হৈছিল নাগা টিউটৰ আৰু দুজন কুকি ইউথৰ মাজত। এইটো ৱাইডাৰ ক্লাছলৈ পৰিণত কৰিলে। মে মাহত মিলিটেন্সে এম্বিউজ কৰিলে কুকিৰ গ্ৰুপ এটাক, কিল কৰিলে, মাৰিলে 3জন লোকক। বোথ নাগা আৰু কুকিয়ে একিউজ কৰিছে ইটোৱে সিটো কমিউনিটিক ৰেছপনচিবিলিটি আছে বুলি। এতিয়া ভাইলেন্সটো কি হৈছে? এস্কেলেট হৈছিল কেতিয়াৰ পৰা? যেতিয়া দুইটা চাইডে কিডনেপ কৰিলে আদাৰ কমিউনিটিৰ মেম্বাৰসকলক। ঠিক তেনেকুৱা ধৰণে যদিও বহুতো হোষ্টেজেছক পিছত ৰিলিজ কৰা দেখা গ'ল, 6জন নাগা 6 নাগা কেপটিভছ ৰিপৰ্টেডলি কি কৰা গ'ল? মাৰ্ডাৰ কৰা গ'ল, আৰু বডিজ অফ 6 কুকিজ লেটাৰ ফাউণ্ড ইন এ মিউটিলেটেড কণ্ডিশ্যনত পোৱা গ'ল। মানে এটা ভাইলেন্সটো আমি লাহে লাহে চিৰিজ অফ ভাইলেন্স হ'ব ধৰিছে, সেইটোকে তেওঁ এক্সাম্পল হিচাপে দিছে লাষ্ট কেনেকুৱা ধৰণৰ ইনচিডেণ্ট ইয়াত ঘটি আছে। কি ধৰণে এতিয়া জিঅ'গ্ৰাফিটো কনফ্লিক্টৰ লগত ডিপেণ্ড হৈ আছে, অথৰে ইয়াতে মেনশ্যন কৰিছে, এক্সপ্লেইন কৰিছে যে কমিউনিটিজ কিহত কনফাইণ্ড হৈ আছে তেওঁলোকৰ নিজৰ এৰিয়াৰ মাজত, কাৰণ ট্ৰেভেলিং যেনে বেলেগ এটা ৰিজনছেদি আনাডাৰ কমিউনিটি এটাই কণ্ট্ৰল কৰা ৰিজনটোৱেদি ট্ৰেভেল কৰিবৰ কাৰণে আনছেফ হয় আৰু হাৰ্ড হয়। মেইটিজ লাৰ্জলি ৰেষ্ট্ৰিক্ট কৰি ৰাখে নিজকে ইম্ফল ভেলীত, নাগাসকলে নৰ্দাৰ্ণ হিলছত থাকে, কুকিসকলে অকুপাই কৰি আছে চাউদাৰ্ণ হিল। মুভমেণ্ট, ট্ৰেড আৰু কমিউনিকেশ্যন এই ৰিজনছবিলাকৰ মাজত এক্সট্ৰিমলি লিমিটেড হয়। গতিকে ইয়াৰ ৰিজাল্ট হিচাপে এচেঞ্চিয়েল গুডছৰ যি ছাপ্লাই হয় সেইটোত ডিছৰাপশ্যন হয়। ভালনাৰেবল ৰিজনছবিলাকত হিউমেনিটেৰিয়ান ডিফিকাল্টিজ আছে, কমিউনিটিজ মোৰ আইচলেটেড হৈ গৈছে, আৰু ফিয়াৰ আৰু হষ্টিলিটি বাঢ়িব ধৰিছে ৰিজাল্ট হিচাপে। এতিয়া জিঅ'গ্ৰাফিৰ কনফ্লিক্টটোত কি ৰোল আছে? 18গৰাকীয়ে ৰেফাৰ কৰিছে ষ্টাডিজ স্কলাৰ্ছ, যেনেকৈ ৰবাৰ্ট ডি কপলান আৰু এজন স্কলাৰ্ছৰ কথা তেওঁ কৈছে যে তেওঁলোকে আৰ্গিউ কৰিছিল যে জিঅ'গ্ৰাফিয়ে অফেন ৰিশ্বেপ কৰে বা শ্বেপ কৰে ৰিজনেল কনফ্লিক্টটো। মণিপুৰত ফিজিকেল ছেপাৰেশ্যন যে হৈ আছে, ই ৰিইনফৰ্চ কৰিছে এথনিক ডিভিজনটো। কনফ্লিক্ট এম্বেডেড বা ইয়াৰ লগত লিংক হৈ আছে লেণ্ডৰ লগত, মেকিং ৰিকনচিলিয়েশ্যন মাছ মোৰ ডিফিকাল্ট, ৰিজল্ভ কৰিবৰ কাৰণে পলিটিকেল ডিছএগ্ৰিমেণ্ট অকলশৰীয়াকৈ। এতিয়া ইয়াতে বহুতো প্ৰব্লেম ৰাইজ ক'ৰ পৰা হৈছে? হিষ্টৰিকেল, জিঅ'গ্ৰাফিকেল আৰু কিহৰ পৰা? ডেভেলপমেণ্টেল ইনইকুৱেলিটিজ কাৰণেও হৈছে বুলি কৈছে। ডিফাৰেণ্ট এপ্ৰ'চৰ গতিকে প্ৰয়োজন আছে।
ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে প্ৰত্যেকটো গ্ৰিভান্স বা এনেকুৱা ধৰণৰ যদি প্ৰব্লেম থাকে চিম্পলি এথনিক গ্ৰুপছ ভাৰ্চেছ ওৱান এথনিক গ্ৰুপছ ভাৰ্চেছ আনাডাৰ হিচাপে চালে নহ'ব বহুতো প্ৰব্লেমছ এৰাইজ হৈ থাকে যিহেতু হিষ্টৰিকেল জিঅ'গ্ৰাফিকেল ৰিজনৰ কাৰণে ইনইকুৱেলিটিৰ কাৰণে গতিকে ইয়াক ডিপাৰ কজবোৰ আণ্ডাৰষ্টেণ্ড কৰা সেইটো বেছি ইম্পৰ্টেণ্ট হয় লাষ্টিং সলিউশ্যনৰ কাৰণে ক্ৰিটিচিজম তেওঁ কৰিছে পলিটিকেল লিডাৰশ্বিপত আৰ্টিকেলটোত ক্ৰিটিচাইজ কৰিছে যে এক্সপ্লয়টিং এথনিক ডিভিজন তেওঁলোকে কৰে কিহৰ কাৰণে ইলেক্টৰেল গেইনছৰ কাৰণে ডিভিচিভ ৰেটৰিক তেওঁ ইনষ্টেড অফ প্ৰমোটিং ইউনিটি ফেইলিং টু ৰিডিউচ টেনশ্যন ডিউৰিং হিউমেনিটেৰিয়ান ক্ৰাইচিছ এইবিলাক কাৰ প্ৰব্লেম পলিটিকেল লিডাৰসকলৰ প্ৰব্লেম আছে বুলি তেওঁ মেনশ্যন কৰিছে গতিকে আৰ্টিকেলটোত কনক্লুডছ কৰিছে যে মণিপুৰৰ যিটো ভাইলেঞ্চ হয় ডিপলি ৰুটেড হৈ আছে বথ এথনিক ডিভিজন আৰু জিঅ'গ্ৰাফিৰ লগত গতিকে পিচ ৰিষ্ট'ৰ কৰিবৰ কাৰণে এতিয়া কিহৰ প্ৰয়োজন মোৰ দেন ল এনফৰ্চমেণ্ট ডিমাণ্ড কৰে অনেষ্ট পলিটিকেল লিডাৰশ্বিপ হিউমেনিটেৰিয়ান ছাপৰ্ট ৰিকগনিশ্যন অফ হিষ্টৰিকেল গ্ৰিভান্স আৰু এফৰ্টছ টু ৰিকানেক্ট আইচলেটেড কমিউনিটিজ বুলি মেনশ্যন কৰিছে এতিয়া মেইন আৰ্গুমেণ্টটো যিহেতু মই কৈছোৱে ট্ৰিপাৰ্টাইট কমপ্লিকেশ্যন আছে ইয়াতে ব্ৰকেন নিউট্ৰেলিটি ট্ৰেপ আছে স্পেচিয়েল ছেগ্ৰিগেশ্যন আৰু হিউমেনিটেৰিয়ান বটলনেক্সৰ ফেইলিয়াৰ অফ ট্ৰেডিশ্যনেল কনফ্লিক্ট আছে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম কলনিয়েল এৰা বা ইনষ্টিটিউচনেলাইজ আইচলেশ্যনৰ সময়ত ৰুটটো ডিভাইড হৈ আছে ট্ৰেছ বেক টু ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যনৰ ষ্ট্ৰেটেজি যি নেকি নৰ্থ ইষ্টক লৈ আছিল কলনিয়েল গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট কৰিছিল কেনেকুৱা ধৰণৰ পলিচিছ লাইক এক্সক্লুডেড এণ্ড পাৰ্চিয়েলি এক্সক্লুডেড এৰিয়াজ হিচাপে এলংচাইড ইনাৰ লাইন ৰেগুলেশ্যনৰ লগত ইফেক্টিভলি ছেপাৰেট দ্য এডমিনিষ্ট্ৰেশ্যন অফ ফাৰ্টাইল প্লেন কাৰ পৰা চাৰাউণ্ডিং হিল ট্ৰেক্টছৰ পৰা এই পলিচিটোৱে ডেলিবাৰেটলি লিমিট কৰে ছ'চিঅ' ইকনমিক ইণ্টাৰেকশ্যন বিটুইন ডিফাৰেণ্ট কমিউনিটিজ তাৰ পৰা ৰুট হৈছে প্ৰব্লেমটো পোষ্ট ইণ্ডিপেণ্ডেন্স ইণ্টিগ্ৰেশ্যন আৰু কনষ্টিটিউচনেল ফ্ৰেকচাৰ্ছ আমি দেখিলোঁ ইণ্টিগ্ৰেশ্যন হোৱাৰ পাছৰ পৰা প্ৰিন্সলি ষ্টেটছ অফ মণিপুৰ ইণ্ডিয়ান ইউনিয়নৰ লগত যোগ হ'ল 1949 এলিভেট কৰা দেখা গ'ল ফুল ষ্টেটুছ হিচাপে 1972 নেভিগেট কৰিলে ডিপ ষ্ট্ৰাকচাৰেল কমপ্লেক্সিটি প্ৰটেক্ট কৰিবৰ কাৰণে ট্ৰাইবেল ইণ্টাৰেষ্টত স্পেচিয়েল কনষ্টিটিউচনেল ছেফগাৰ্ড ৰখা হ'ল আমাৰ আণ্ডাৰ আৰ্টিকল 371C ইণ্টাৰ কনফ্লিক্ট এথনিক ফ্ৰেকচাৰ্ছ হ'ল আফটাৰ 1990 আৰু ইয়াতে ক্লজিং ডিকেটছ অফ 20th century saw major ethnic conflict hill districtত primarily compete কৰিলে তেওঁলোকে ডিমান্ডছ টেৰিটৰিয়েল হোমলেণ্ডৰ কাৰণে আৰু কণ্টেম্পৰেৰী ক্ৰাইচিছটো যদি চাওঁ আমি বৰ্তমানৰ সময়টো পাইছোঁ ইয়াতে লজিকেল আৰু ফিলচফিকেল বেছটোত যদি চাওঁ পাৰ্চিষ্টেঞ্চ অফ স্পেচিয়েল জিঅ'পলিটিক্স এতিয়া ইয়াতে ফিলচফিকেল ফাউণ্ডেশ্যন এই ইছ্যুটোৰ যদি চাওঁ তেতিয়া কিহৰ লগত ড্ৰ কৰিব পাৰি ডাইৰেক্টলি মেকিনডাৰ্ছৰ কনচেপ্টটো জিঅ'গ্ৰাফিকেল পাইভট অফ হিষ্টৰী আৰু ৰবাৰ্ট ডি কপলানৰ ৰিভেঞ্চ অফ জিঅ'গ্ৰাফি আণ্ডাৰলাইং লজিকটো ইয়াতে ক্লিয়াৰ হয় যেতিয়াই পলিটিকেল ষ্ট্ৰাকচাৰ ল আৰু লিডাৰশ্বিপ চেঞ্জ হয় অভাৰ টাইমত ফিজিকেল আউটলেটছ অফ দ্য আৰ্থ ৰিমেইন যিহেতু ফিজিকেল আউটলেটো আৰ্থখনৰ কেনেকুৱা হৈ থাকে ছেইম থাকে ফিজিকেল ফিচাৰ্ছ ৰিভাৰ হৈ গ'ল ভেলি হৈ গ'ল বা আইচলেটেড মাউণ্টেইন ৰিজ অৰ চক পইণ্ট হাইৱে ইনএভাৰ্টেবলি শ্বেপ কৰে হিউমেন ছেটেলমেণ্ট পেটাৰ্ণটো গতিকে ইকনমিক ভালনাৰেবিলিটিছ ষ্ট্ৰেটেজিক ডিফেন্সিভ কেলকুলেশ্যন এটচেট্ৰা কাৰেণ্ট ক্ৰাইচিছটোৱে ছাৰ্ভ কৰে ৰিমাইণ্ডাৰ ডেট যেনেকুৱা কনফ্লিক্ট যেতিয়া ব্ৰেকআউট হয় কমিউনিটিছে নিউট্ৰেলি ফল বেক হয় এনেকুৱা ধৰণৰ জিঅ'গ্ৰাফিকেল ৰিয়েলিটিছলৈ প্ৰটেকশ্যনৰ কাৰণে মেকিং ফিজিকেল টেৰেইন এটা মেজৰ ফেক্টৰ হয় কনফ্লিক্ট প্ৰগ্ৰেশ্যনৰ এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ তেন্তে আমি ছ'চিয়েল ডাইমেনশ্যনৰ এনেকুৱা ধৰণৰ কনফ্লিক্টে ছ'চিয়েল ফেব্ৰিকটো কি কৰে ডেমেজ কৰি দিয়ে ইয়াক লিড কৰে নিয়াৰ টোটেল লছ অফ ট্ৰাষ্ট কমিউনিটিজবিলাকৰ মাজত ট্ৰাষ্ট নাইকিয়া হয় বিশ্বাস নাইকিয়া হয় ফেমিলিজবিলাক তেওঁলোকৰ ফিজিকেল ছেপাৰেশ্যন হয় কমিউনিটিৰ মাজত ৰিলেশ্যন বেয়া হয় পলিটিকেল ডাইমেনশ্যনত চেলেঞ্জ হয় ডেমোগ্ৰাফিক মোবাইলাইজেশ্যনত এতিয়া চাম লিডাৰ্ছে ইউজ কৰে আইডেণ্টিটি পলিটিক্সৰ আৰু বেছিকৈ এনেকুৱা ধৰণৰ পলিটিকেল চেঞ্চিটিভ টপিক হৈ পৰে এথিকেল ডাইমেনশ্যনত ক্ৰাইচিছটো প্ৰেজেণ্ট হৈছে হেজ এ চিৰিয়াছ এথিকেল চেলেঞ্জেছ হাইলাইটেড বাই ইনষ্টেঞ্চেছ অফ hostage taking targeted execution of captive এই একবিলাকে ৰিপ্ৰেজেণ্ট কৰে ব্ৰেকডাউন বেছিক হিউমেনিটেৰিয়ান প্ৰিন্সিপালছৰ ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত যদি চাওঁ জিঅ'গ্ৰাফিকেল পজিশ্যন অফ নৰ্থ ইষ্ট ইণ্ডিয়া এই ডেম'ক্ৰেটিক ক্ৰাইচিছটোক ডমেষ্টিক ক্ৰাইচিছটোক ব্ৰডাৰ ষ্ট্ৰেটেজিক ইমপ্লিকেশ্যন দিয়ে লোকেটেড যিহেতু ক্ল'জ হৈ আছে এই ইণ্টাৰনেশ্যনেল বৰ্ডাৰ্ছৰ লগত ইকনমিক ডাইমেনশ্যনত ইকনমিক ইয়াত সদায় ছেভিয়াৰ ইম্পেক্ট পৰে
যিহেতু আমাৰ জনসাধাৰণৰ দৈনন্দিন যিটো চলাফিৰা সেইটো ইয়াতে ডিসৰাপশন হয়, মাৰ্কেটৰ ডিসৰাপশন হয়, ইকনমি ডিসৰাপশন হয়, লিংকেজেস দিয়া আছে এনচিইআৰটি ৰিলেটেড ইউপিএসসি সিলেবাস, way forwardত securing and neutralizing critical supply corridor, institutionalizing multi-ethnic peace council, balance infrastructure and development planning, etc. ইয়াতে PYQ দিয়া আছে টপিকটো ৰিলেটেড। এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ। আমাৰ নেক্সট আৰ্টিকেলটো হৈছে গালফ এংকৰ ইণ্ডিয়াছ এনাৰ্জি চিকিউৰিটি। এতিয়া এই আৰ্টিকেলটোত এক্সপ্লেইন কৰিছে কিয় গালফ ৰিজন এতিয়াও ৰিমেইন হৈ আছে ফাউণ্ডেশ্যন অফ ইণ্ডিয়াছ এনাৰ্জি চিকিউৰিটি হিচাপে, যদিও ইণ্ডিয়া এফৰ্ড কৰি আছে ডাইভাৰ্চিফাই কৰিবৰ কাৰণে ইয়াৰ অইল আৰু গেছৰ ইম্পৰ্টছটো। ইয়াত আৰ্গিউ কৰা গৈছে যে ৰিচেণ্ট যি টেনশ্যন হৈছিলে ৱেষ্ট এছিয়াত, স্পেচিয়েলি ষ্ট্ৰেট অফ হৰমুজত, এইটোত দেখালে যে ইণ্ডিয়াৰ এনাৰ্জি নিডছ এতিয়াও ষ্টিল ক্ল'জলি টাই হৈ আছে গালফৰ লগত। এতিয়া বেকগ্ৰাউণ্ডটো যদি আমি চাওঁ তেন্তে অথৰগৰাকীয়ে ইয়াতে লিখিছে যে ডিউৰিং দ্য ৰিচেণ্ট কনফ্লিক্ট যি ৱেষ্ট এছিয়াত হৈছিল, ফিয়াৰ্ছ আছিল যে ষ্ট্ৰেট অফ হাৰমুজৰ the Strait of Hormuz, through which 1/5 of the world's oil য'ত পাছ হয় সেইটো ব্লক হৈ যাব বুলি। এনেকুৱা ধৰণৰ ব্লকেডে সেভিয়াৰলি ডিসৰাপ্ট কৰে গ্লোবেল অইল আৰু গেছ ছাপ্লাইটো, যি নেকি ইফেক্ট কৰে আমাক ইণ্ডিয়াত। ইণ্ডিয়া আৰু ইউনাইটেড আৰব এমিৰেটছে UAE একেলগে কাম কৰিলে এনচিঅৰ কৰিবৰ কাৰণে আনইণ্টাৰাপ্টেড এনাৰ্জি ছাপ্লাই যাতে এই পিৰিয়ডটোত হয়। এতিয়া ইণ্ডিয়া UAE কোঅপাৰেশ্যন ডিউৰিং দ্য ক্ৰাইচিছ যদি আমি চাওঁ তেন্তে ইয়াতে সেভাৰেল মেজাৰ্ছ লৈছিলে। ইণ্ডিয়াৰ লিডাৰশ্বিপ যেনেকৈ প্ৰাইম মিনিষ্টাৰ, এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ, নেশ্যনেল ছিকিউৰিটি এডভাইজৰে মেইনটেইন কৰি আছিল কণ্টিনিউৱাছ কণ্টেক্ট UAE লিডাৰ্ছসকলৰ লগত। UAE নেশ্যনেল যি অইল কোম্পানী হয় কোঅৰ্ডিনেট কৰি আছিল ইণ্ডিয়াৰ লগত এনচিঅৰ কৰিবৰ কাৰণে আনইণ্টাৰাপ্টেড ছাপ্লাই অফ LPG আৰু ক্ৰুড অইল যাতে ইণ্ডিয়ালৈ আহি থাকে। অল্টাৰনেটিভ শ্বিপিং ৰুটছ, চিকিউৰিটি এৰেঞ্জমেণ্টক প্লেন কৰা হৈছিল প্ৰটেক্ট কৰিবৰ কাৰণে অইল টেংকাৰ্ছক। ইণ্ডিয়া আৰু UAE অলছো কোঅৰ্ডিনেট ৱেত কাম কৰিছিল হিউমেনিটেৰিয়ান লজিষ্টিকৰ, এনচিঅৰ কৰিছিল ছাপ্লাই অফ ফুড, মেডিচিন আৰু আদাৰ এচেঞ্চিয়েল গুডছ ডেছপাইট দ্য ৰিজনেল কনফ্লিক্ট। গতিকে এই কোঅপাৰেশ্যনটোৱে ডেমনষ্ট্ৰেট কৰে ষ্ট্ৰেংথ ইণ্ডিয়া আৰু UAE ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপটো। ইণ্ডিয়াৰ এনাৰ্জি ডিপ্ল'মেচিত যদি চাওঁ, অথৰগৰাকীয়ে ইয়াতে নোট কৰিছে যে ইণ্ডিয়াই ৰিলাই অকল গালফৰ ওপৰত হৈ থকা নাই। অলছো ইণ্ডিয়া ইনক্ৰিজ কৰিছে ইম্পৰ্টছ ইউনাইটেড ষ্টেটৰ পৰা, পাৰ্চেছ কৰিছে ক্ৰুড অইল ৰাছিয়াৰ পৰা, পাষ্ট 2 yearsত আমি বেছিকে বহা দেখিছো। এক্সপাণ্ড কৰিছে টাইছ আদাৰ অইল প্ৰডিউচিং কাণ্ট্ৰিজ যেনেকৈ ব্ৰাজিল, গুয়ানা, নাইজেৰিয়া, আলজেৰিয়া এটচেট্ৰা কাণ্ট্ৰিৰ লগত। এইটো কি দেখায় ইণ্ডিয়াৰ পলিচি যে ডাইভাৰ্চিফাই কৰি আছে এনাৰ্জি চৰ্চেছটো ৰিডিউচ কৰিবৰ কাৰণে ৰিস্কটো, সেই কথাষাৰ। এতিয়া গালফ কিয় এতিয়াও মেটাৰ কৰে সেই কথাষাৰত অথৰগৰাকীয়ে আৰ্গিউ কৰিছে। গালফ যিহেতু জিঅ'গ্ৰাফিকেলি ক্ল'জ হয়, মেজৰ ছাপ্লায়াৰ হয় অইল আৰু নেচাৰেল গেছৰ ইণ্ডিয়ালৈ। শ্বিপিং কষ্ট আৰু ট্ৰান্সপৰ্ট টাইমছটো বহুত বেছি কম হয়, যিহেতু ডিষ্টেণ্ট ৰিজনৰ পৰা আনিলে সেইকেইটা বাঢ়ি যায়। গালফ কাণ্ট্ৰিজৰ লং ষ্টেণ্ডিং ট্ৰেণ্ড ৰিলেশ্যন আছে, ৰিলায়েবল ইনফ্ৰাষ্ট্ৰাকচাৰ আছে এনাৰ্জি এক্সপৰ্ট কৰিবৰ কাৰণে। গতিকে ডাইভাৰ্চিফিকেশ্যন কেনট ফুল্লি ৰিপ্লেচ ইম্পৰ্ট অইল এণ্ড গেছ ফ্ৰম দ্য গালফ বুলি তেওঁ মেনশ্যন কৰিছে। ফিউচাৰ অপৰচুনিটিত তেওঁ কৈছে যে আৰ্টিকলটোত সেভাৰেল পজিটিভ ডেভেলপমেণ্টৰ কথা, যে ইৰাণৰ যিটো ৰিটাৰ্ণ টু গ্লোবেল এনাৰ্জি মাৰ্কেট could provide India with another nearby source of crude oil. এতিয়া ইৰাণৰ পৰাও ল'ব লাগিব যিহেতু ইজ কৰিছে চেংচন। UAE এক্সপাণ্ড কৰিছে অইল পাইপলাইন টু ৰিডিউচ ডিপেণ্ডেঞ্চ অন ষ্ট্ৰেট অফ হৰমুজ। চাউদি আৰেবিয়াই প্লান কৰিছে নতুন পাইপলাইনছ ৰেড চি লৈ। কেনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰে কি কৰিব, অইল এক্সপৰ্টক ছেভ কৰিব ফিউচাৰ ৰিজনেল ক্ৰাইচিছত। এতিয়া ৰিকমেণ্ডেশ্যন কৰিছে তেওঁ ইণ্ডিয়াৰ কাৰণে, ৰেকমেণ্ডেশ্যন দিছে যে এডভান্টেজ ল'ব কৈছে কাৰেণ্ট পিৰিয়ড অফ ৰিলেটিভলি লোৱাৰ অইল প্ৰাইচৰ, ৰিবিল্ড কৰিব কৰিছে, এক্সপাণ্ড কৰিব কৰিছে ষ্ট্ৰেটেজিক পেট্ৰলিয়াম ৰিজাৰ্ভটো, ইনক্ৰিজ কৰিব কৰিছে ৰিজাৰ্ভ অফ লিকুইফাইড পেট্ৰলিয়াম গেছৰ, কণ্টিনিউ কৰিব কৈছে ষ্ট্ৰেংথেন এনাৰ্জি পাৰ্টনাৰশ্বিপ গালফ কাণ্ট্ৰিজৰ লগত হুৱাইল মেইনটেইনিং ডাইভাৰ্চিফাইড ইম্পৰ্ট চৰ্চেছ, প্ৰিপেয়াৰ ফৰ পচিবল ফিউচাৰ ডিছৰাপশ্যন ইন দ্য ষ্ট্ৰেট অফ হৰমুজ। লগতে তেওঁ কৈছে যে যেতিয়া ইণ্ডিয়াই ছাকচেছফুলি ডাইভাৰ্চিফাই কৰিব এনাৰ্জি ইম্পৰ্টছ, গালফ ৰিজন কিন্তু কৰ্নাৰ ষ্টন হৈ থাকিব ইণ্ডিয়াৰ এনাৰ্জি চিকিউৰিটি, কাৰণ ইয়াৰ প্ৰক্সিমিটি ওচৰৰ কাৰণে, লাৰ্জ এনাৰ্জি ৰিজাৰ্ভ এণ্ড ষ্ট্ৰং ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপৰ কাৰণে। এতিয়া ইয়াতে হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰা সময়ত কালচাৰেল আৰু কমাৰ্চিয়েল আমাৰ টাইজটো অলৰেডি আছিল কাৰ লগত,
আৰাবিয়ান সি লগত মিলেনিয়া বহুত আগৰ পৰা আছিল ইণ্ডাছ ভেলী চিভিলাইজেশ্যন টু দ্য ব্ৰিটিছ ৰাজ ডিকেটছৰ পৰা দেখিছো ইণ্ডিয়ান ৰুপিক ইউজ কৰা হৈছিল অফিচিয়েল লিগেল টেণ্ডাৰ হিচাপে বহুতো গাল্ফ কাণ্ট্ৰিজত পোষ্ট ইণ্ডিপেণ্ডেন্স আৰু অইল শ্বক এৰাত 1970s ফ'ল' কৰিলে 1973 অপেক অইল এম্বাৰ্গো ইণ্ডিয়াক ফ'ৰ্চ কৰা হ'ল আৰ্জেণ্টলি ৰিএক্সেছ কৰিবৰ কাৰণে এনাৰ্জি ছিকিউৰিটিটো ৰিলেশ্যনশ্বিপ উইথ ৱেষ্ট এছিয়া চিফ্ট হ'ল পিয়ৰলি ট্ৰানজাকশ্যনেল বায়াৰ চেলাৰ ডাইনেমিকলৈ ইণ্ডিয়া হাইলি ডিপেণ্ড হয় অইল ক্ৰুডৰ গাল্ফ ক্ৰুডৰ ওপৰত পোষ্ট 1991 লিবাৰেলাইজেশ্যন আৰু লুক ৱেষ্ট পলিচিত ষ্ট্ৰাকচাৰেল ইকনমিক ৰিফৰ্ম 1991 এক্সিলাৰেট কৰিলে ইণ্ডিয়া এনাৰ্জি ডিমাণ্ডটো গতিকে পলিচি মেকাৰসকলে ৰিকগনাইজ কৰিলে যে ছাষ্টেইন জিডিপি গ্ৰ'থৰ কাৰণে কিহৰ প্ৰয়োজন ষ্টেবল ৰিলেশ্যন ৱেষ্ট এছিয়াৰ লগত গতিকে তাৰ পৰা লুক ৱেষ্ট পলিচি ফৰ্মুলেশ্যন হ'ল এই এৰাটোৱে মাৰ্ক কৰে ষ্টেডি ৰাইজ ইনৱাৰ্ড ৰেমিটেঞ্চেছৰ এতিয়া কণ্টেম্পৰাৰী লিংক ৱেষ্ট এৰা আফটাৰ 2014 আমি দেখিছো অভাৰ পাষ্ট ডিকেটছ India's approach to transition from transactional focus to deep strategic convergence বুলি ইয়াতে হৈছে লজিকেল আৰু ফিলচফিকেল বেছত যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে ষ্ট্ৰাকচাৰেল ৰিয়েলিজম আৰু নেশ্যনেল ছাৰ্ভাইভেল ইণ্ডিয়াৰ এনাৰ্জি পলিচি অপাৰেটছ কৰি আছে ৰিয়েলিষ্ট ফাউণ্ডেশ্যনৰ ওপৰত যিহেতু এনাৰ্কিক হয় ইণ্টাৰনেশ্যনেল চিষ্টেমটো এনাৰ্জি ছিকিউৰিটিয়ে ডাইৰেক্টলি কিহৰ লগত লিংক আপ হৈ আছে ষ্টেট ছভাৰেণ্টিৰ লগত আৰু ইকনমিক ছাৰ্ভাইভেলৰ লগত যেতিয়া ভাইটেল ছাপ্লাই লাইনছে ইমিনেণ্ট ডিছৰাপশ্যন ফেচ কৰে ষ্টেট এক্টৰছে প্ৰায়ৰিটাইজ কৰিব লগা হয় প্ৰেক্টিকেল over rigid geopolitical alignments or the willingness to engage with multiple competing powers simultaneously demonstrate কৰে যে নেশ্যন এখনৰ প্ৰাইমেৰী ৰেছপন্সিবিলিটিটো কি হয় চিকিউৰ কৰা নিজৰ ডমেষ্টিক ষ্টেবিলিটিটো এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যন ৱেলফেয়াৰৰ কথা আছে 8.5 মিলিয়ন নন ৰেচিডেণ্ট ইণ্ডিয়াৰ যি নেকি গাল্ফত বাস কৰে ডাইৰেক্টলি টাই হৈ আছে বাইলেটাৰেল ষ্টেবিলিটিটো ভাল ৰিলেশ্যন থাকিলে তেওঁলোকৰ লগত আমাৰ ইয়ালৈ ৰেমিটেঞ্চেছ আহিব ফাইনেন্সিয়েল ছাপৰ্ট আহিব পলিটিকেল ডাইমেনশ্যনত ইণ্ডিয়া মেইনটেইন কৰি আছে হাইফেনেটেড ফৰেন পলিচি এটা ৱেষ্ট এছিয়াত সকলোৰে লগত ইকুৱেল ৰিলেশ্যন ৰাখিব বিচাৰিছে লিগেল ডাইমেনশ্যনত মেৰিটাইম অপাৰেশ্যন ডিউৰিং ৰিজনেল কনফ্লিক্টৰ কাৰণে কিহৰ প্ৰয়োজন ষ্ট্ৰিক্ট এলাইনমেণ্ট উইথ ইণ্টাৰনেশ্যনেল মেৰিটাইম ফ্ৰেমৱৰ্ক যেনেকৈ আনক্লছৰ ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ৰিজনটোৱে চাৰ্ভ কৰে ফ'কেল পইণ্ট হিচাপে মিলিলেটাৰেল গ্ৰুপছ লাইক I2U2 ইকনমিক ফ্লাকচুৱেশ্যন ইন ক্ৰুড অইল প্ৰাইচেছে ডাইৰেক্টলি এফেক্ট কৰে ইণ্ডিয়াৰ মেক্ৰ' ইকনমিক ইণ্ডিকেটৰছত ইনফ্লেশ্যন বাঢ়ি যাব পাৰে যদি প্ৰাইচ বাঢ়ে অইলৰ ফিজিকেল ডিফিচিটছত প্ৰব্লেম আহিব পাৰে কাৰেণ্ট একাউণ্ট ডেফিচিট হ'ব পাৰে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত আমি এক্সিলাৰেট কৰিব লাগিব আমাৰ যি ৰিজাৰ্ভ হয় সেই ৰিজাৰ্ভক ষ্ট্ৰেটেজিক ৰিজাৰ্ভৰ প্ৰগ্ৰেমটো এষ্টাব্লিছ কৰিব লাগিব ডেডিকেটেড ষ্ট্ৰেটেজিক LNG ৰিজাৰ্ভ ষ্ট্ৰেংথেন কৰিব লাগিব ইনষ্টিটিউচনেল মেৰিটাইম এস্কৰ্ট কেপেবিলিটিজ অপাৰেশ্যনেলাইজ অল্টাৰনেটিভ ট্ৰান্স ৰিজন কৰিডৰ এটচেট্ৰা ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ হৈছে আমাৰ নেক্সট আৰ্টিকেলটো হৈছে US reshapes its Asia strategy India must rewire its regional leadership এতিয়া এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ইউনাইটেড ষ্টেটে চেঞ্জ কৰিছে নিজৰ ষ্ট্ৰেটেজিক প্ৰায়ৰিটিজ এছিয়াত ইণ্ডিয়াই গতিকে ৰিথিংক কৰিব লাগে নিজৰ ৰোলটো সাউথ এছিয়াত এতিয়া instead of depending heavily on US or becoming part of great power rivalry India strengthen কৰিব লাগে নিজৰ leadership তো এই ৰিজনটোত ফ'কাছ কৰিব লাগে ইকনমিক গ্ৰোথত কানেক্টিভিটিত গুড ৰিলেশ্যন উইথ ইটছ নেইবাৰ্ছত এতিয়া USA কিয় চেঞ্জ কৰিছে এছিয়া ষ্ট্ৰেটেজিটো অথৰগৰাকীয়ে এক্সপ্লেইন কৰিছে যে USA চেঞ্জ কৰিছে ফৰেন পলিচি কাৰণ ফেচ কৰিছে ইকনমিক আৰু মিলিটাৰী চেলেঞ্জেছ ৱাৰ্ছ ইন ইউক্ৰেইন আৰু টেনশ্যনছ ইন মিডল ইষ্টে ষ্ট্ৰেটছ কৰিছে USৰ ৰিচোৰ্চেছ চাইনা এতিয়া মেজৰ ইকনমিক কম্পিটিটৰ্ছ হয় গতিকে USA ফ'কাছ কৰিছে প্ৰটেক্ট কৰিবৰ কাৰণে নিজৰ own economy rather than directly confronting China everywhere. As a result, কি হৈছে USA reduce কৰিছে involvement কিছুমান ৰিজনত paying less strategic attention South Asia than before. Instead, focus কৰি আছে কিহত more on economic competition আৰু advanced technology. এতিয়া ইণ্ডিয়াৰ ওপৰত ইয়াৰ ইম্পেক্টটো কি হ'ব পাৰে আগতে কেনেকুৱা আছিল ইণ্ডিয়াক মেইনলি ইম্পৰ্টেণ্ট হিচাপে চাইছিল ষ্ট্ৰেটেজিক পাৰ্টনাৰ হিচাপে হেল্প কৰিবলৈ বেলেঞ্চ কৰিবৰ কাৰণে চাইনাৰ ৰাইজটো
security cooperation through Quad Indo-Pacific strategy main focus আছিল এতিয়া USA ইণ্ডিয়া কেনেকুৱা হিচাপে চাই লাৰ্জ আৰু গ্ৰোইং মাৰ্কেট হিচাপে টেকনলজি মেনুফেকচাৰিং পাৰ্টনাৰ হিচাপে ইম্পৰ্টেণ্ট ইকনমিক পাৰ্টনাৰ হিচাপে ৰেডাৰ দেন অনলি চিকিউৰিটি এলাই এইটোৱে মিন কৰে যে ইণ্ডিয়াই অকল ডিপেণ্ড কৰিব নালাগে solely on US support ৰিজনেল ইনফ্লুৱেঞ্চৰ কাৰণে এতিয়া চাইনা এক্সপাণ্ড কৰিছে নিজৰ প্ৰেজেন্সটো সাউথ এছিয়াত বুলি অথৰগৰাকীয়ে কৈছে আৰ্টিকেলটো নোট কৰিছে যে যেতিয়া ইউএছএ চেঞ্জ কৰিছে নিজৰ প্ৰায়ৰিটিটো চাইনাই ষ্টিডিলি এক্সপাণ্ড কৰিছে ইনফ্লুৱেঞ্চ সাউথ এছিয়াত কিয়নো ইনভেষ্ট কৰিছে হেভিলি ইন ইনফ্ৰাষ্ট্ৰাকচাৰ পৰ্টছ বনাইছে ৰোডছ বনাইছে ৰেলৱে বনাইছে ইণ্ডাষ্ট্ৰিয়েল প্ৰজেক্ট বনাইছে ফাইনেন্সিয়েল ডেভেলপমেণ্ট প্ৰজেক্ট আনিছে যেনেকৈ বেল্ট এণ্ড ৰোড ইনিচিয়েটিভৰ আণ্ডাৰত চাইনা ষ্ট্ৰেংথেন কৰিছে টাইজ পাকিস্তানৰ লগত বাংলাদেশৰ লগত নেপাল শ্ৰীলংকা মলদ্বীপৰ লগত গতিকে এই ইনক্ৰিজ দিছ ইজ ইনক্ৰিজ কি হয় চাইনাৰ পলিটিকেল আৰু ইকনমিক ইনফ্লুৱেঞ্চ ইয়াৰ নেইবাৰ্ছত চেলেঞ্জ আছে ইণ্ডিয়াৰ কাৰণে এটা চেলেঞ্জ কি সাৰ্ক যিহেতু লাৰ্জলি ইনইফেক্টিভ হৈ আছে ৰিলেশ্যন আমাৰ ইণ্ডিয়াৰ বাংলাদেশ নেপাল মলদ্বীপৰ লগত পিৰিয়ডিক টেনশ্যন চলি থকা দেখা গৈছে পাকিস্তান আনষ্টেবল হয় ইউএছ চাইনাৰ ৰাইভেলৰীয়ে সাউথ এছিয়া ৰিজনটোক জিঅ' পলিটিকেল কম্পিটিশ্যনলৈ পৰিণত কৰিছে গতিকে ইণ্ডিয়া যদি কেয়াৰফুল নহয় বেটেল গ্ৰাউণ্ড হ'ব কম্পিটিশ্যনৰ বিটুইন মেজৰ পাৱাৰ্ছ ইনষ্টেড অফ ডিপেণ্ডিং ৰিজনেল লিডাৰ্ছ এতিয়া ইণ্ডিয়া কি কৰিব লাগে অথৰগৰাকীয়ে ৰেকমেণ্ড কৰিছে যে ইণ্ডিয়া ষ্ট্ৰেংথেন কৰিব লাগে নিজৰ ইকনমিটো ফ'কাছ কৰিব লাগে মেনুফেকচাৰিং আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ছেমি কণ্ডাক্টৰ ক্ৰিটিকেল মিনাৰেলছ ডিফেন্স প্ৰডাকশ্যনত আৰু লগতে ইম্প্ৰুভ কৰিব লাগে ৰিলেশ্যন উইথ নেইবাৰিং কাণ্ট্ৰিজ লগত ইণ্ডিয়াই যেনেকৈ ইনভেষ্ট মোৰ ইন কানেক্টিভিটি প্ৰজেক্ট বিল্ড ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰমোট ট্ৰেড এণ্ড ডেভেলপমেণ্ট ৰেছপণ্ড মোৰ কুইকলি টু দ্য নিডছ অফ দ্য নেইবাৰিং কাণ্ট্ৰিজ আৰু লগতে মেইনটেইন কৰিব লাগে ষ্ট্ৰেটেজিক অটনমিটো যাতে গুড ৰিলেশ্যন ৰাখিব লাগে ইউনাইটেড ষ্টেট আৰু চাইনা দুইখন কাণ্ট্ৰিৰ লগতে জাজ ইচ আদাৰ বেছড অন ইণ্ডিয়াছ নেশ্যনেল ইণ্টাৰেষ্ট এভইড কৰিব লাগে পাৰ্ট অফ আইডাৰ পাৱাৰ স্কেমছ আৰু এভইড কৰিব লাগে আননেচেচাৰী কণ্ট্ৰভাৰ্চি অথৰগৰাকীয়ে ছাজেষ্ট কৰিছে ইণ্ডিয়া এভইড কৰিব লাগে একশ্যন বা ষ্টেটমেণ্টটো যিটোৱে নেকি মিছ আণ্ডাৰষ্টেণ্ডিং আনে নেইবাৰিং কাণ্ট্ৰিজবোৰৰ মাজত গতিকে আৰ্টিকেলটোত কৈছে যে ইণ্ডিয়াই cannot stop competition between two major powers in South Asia কিন্তু ensure কৰিব পাৰে remains the region's leading power হিচাপে strengthening economy improving relation with neighbors maintaining strategic autonomy etc এই টপিকটোৰ আমি হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ তেন্তে দেখিম যে কোল্ড ৱাৰ এৰা পেৰাডাইগাম নন এলাইনমেণ্ট আমি নন এলাইনমেণ্টৰ ফ'ল' কৰিছিলোঁ ইউএছ আৰু ইউএছএছআৰ কোনো এটা ব্লকৰ আমি মেম্বাৰ নাছিলোঁ কিন্তু কোল্ড ৱাৰ এৰা সময়ত লাহেকৈ আফটাৰ 1962 কনফ্লিক্টত ইণ্ডিয়াই বা দিল্লীয়ে চাইন কৰিলে ট্ৰিটি অফ পিচ ফ্ৰেণ্ডশ্বিপ সাউথ ছোভিয়েট ইউনিয়নৰ লগত পোষ্ট কোল্ড ৱাৰ ৰিএলাইনমেণ্ট আৰু ইকনমিক অপেননেছ কলাপছ হ'ল ছোভিয়েট ইউনিয়নৰ ইণ্ডিয়া 1991ত ইকনমিক লিবাৰেলাইজেশ্যন হ'ল আৰু লাহেকে আমাৰ মেজৰ ফৰেন পলিচিও চেঞ্জ হ'ব ধৰিলে দিল্লীয়ে লঞ্চ কৰিলে লুক ইজ পলিচিটো ষ্ট্ৰেটেজিক কনভাৰ্জেঞ্চ আৰু ইণ্ডো পেচিফিক এৰা আফটাৰ 2000 ষ্টাৰ্ট হ'ল চাইন কৰিলে লেণ্ডবাৰ্গ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ এণ্ড 2008ত আমি ইউএছ ইণ্ডিয়া চিভিল নিউক্লিয়াৰ ডিল চাইন কৰিলোঁ লিভ কৰিলে ইণ্ডিয়া আউট অফ নিউক্লিয়াৰ আইচলেশ্যনৰ পৰা চাইনাছ মিলিটাৰী এছাৰ্টিভনেছো লাহেকৈ গ্ৰ' হ'ল আফটাৰ 2010 কনচেপ্ট অফ ইণ্ডো পেচিফিকে ৰিপ্লেচ কৰিলে ওল্ডাৰ এছিয়া পেচিফিক কনচেপ্টটো আৰু কণ্টেম্পৰাৰী মাল্টি এলাইনমেণ্ট আৰু যিটো ৰিকেলিব্ৰেশ্যন আমি দেখিছোঁ লজিকেল আৰু ফিলচফিকেল বেছটো যদি ইয়াৰ চাওঁ ষ্ট্ৰাকচাৰ ৰিয়েলিজম প্ৰাইমেচি অফ পাৱাৰ আৰ্গুমেণ্টটো গ্ৰাউণ্ড হৈ আছে ৰিয়েলিষ্টিক ফ্ৰেমৱৰ্কৰ ওপৰত যিটো ভিউ কৰে যে ইণ্টাৰনেশ্যনেল চিষ্টেমটো সদায় এনাৰ্কিক হয় কিয়ছ হয় গতিকে ষ্টেটবিলাকক ফ'ৰ্চ কৰে এক্ট কৰিবৰ কাৰণে প্ৰাইমেৰীলি নিজৰ ছেল্ফ ইণ্টাৰেষ্টৰ কাৰণে কাম কৰিবৰ কাৰণে আৰু ইউএছএ শ্বিফ্ট কৰিছে টুৱাৰ্ড G2 মডেল দুখন গ্ৰেট কাণ্ট্ৰিৰ বিষয়ে ৰিফ্লেক্ট কৰে কেলকুলেটেড ৰিকগনিশ্যন অফ মেটাৰিয়েল লিমিটছ It is acknowledged that cost of preserving unipolar hegemony over deeply integrated economic superpower like China exceed core structural capacity to. Two-sided steps are trap আৰু accommodation কথাটো আহে যেতিয়া এটা ৰাইজিং পাৱাৰে চেলেঞ্জ কৰে এষ্টাব্লিছ হেজিমনটো ষ্ট্ৰাকচাৰেল টেনশ্যন ইজ ইনএভিটেবল বুলি কয় two-sided দিছে যেতিয়া ট্ৰেডিশ্যনেল ৰিয়েলিজম অফেন প্ৰেডিক্ট কৰে ডাইৰেক্ট কনফ্লিক্টটো কাৰেণ্ট ডাইনেমিকে ছাজেষ্ট কৰে শ্বিফ্ট টুৱাৰ্ড ষ্ট্ৰেটেজিক একমডেশ্যনৰ পাৰলৈ গতিকে ই অকাৰ কৰে ৱেপনাইজড ইকনমিক ইণ্টাৰডিপেণ্ডেঞ্চে ডাইৰেক্ট মিলিটাৰী কনফ্লিক্ট হ'ব পাৰে মিউচুৱেলি এছিয়ৰ ডিষ্ট্ৰাকশ্যন হ'ব পাৰে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ হ'ল আমাৰ ইকনমিক ডাইমেনশ্যনত ইকনমিক ইণ্টাৰডিপেণ্ডেঞ্চ
পাৱাৰফুল ফ'ৰ্চ হিচাপে মডাৰ্ণ ষ্টেটক্ৰাফ্টত কাম কৰে জিঅ'পলিটিকেল টেনশ্যন থকাৰ পিছতো ৰিজনেল ছাপ্লাই চেইনছ ডিপলি ৰিলায়েণ্ট হৈ থাকে বা অন চাইনিজ ইণ্ডাষ্ট্ৰিয়েল ইনপুটছৰ লগত পলিটিকেল ডাইমেনশ্যনত গ্ৰেটাৰ পাৱাৰ কম্পিটিশ্যনে ডাইৰেক্টলি ইম্পেক্ট কৰে ডমেষ্টিক পলিটিক্স চাউথ এছিয়া স্মলাৰ নেশ্যনবিলাকত ঠিক তেনেকুৱা ধৰণে লিগেল আৰু এথিকেল ডাইমেনশ্যন মেনশ্যন কৰা আছে ইয়াতে NCERT লিংকেজেছ টপিকটোৰ লগত UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত বিল ইণ্টাৰনেল কেপেবিলিটি টেকনিকেল চেল্ফ ৰিলায়েন্স মেইনটেইন ইছ্যু বেছ ফ্লেক্সিবল এলায়েন্স ৰিএফাৰ্ম ক্লিয়াৰ কনচিষ্টেণ্ট ডিপ্ল'মেটিক পজিশ্যন এটচেট্ৰা ইয়াতে PYQ দিয়া আছে টপিকটো ৰিলেটেড এতিয়া আহিছোঁ আমাৰ শেষৰ আৰ্টিকলটোলৈ দ্য কলেজিয়াম চিষ্টেম ইজ ফ্লড বাট নেচেচেৰী এতিয়া এই আৰ্টিকলটোত অথৰকেইগৰাকীয়ে ডিছকাছ কৰিছে কলেজিয়াম চিষ্টেমৰ ওপৰত মেথড হয় কলেজিয়াম চিষ্টেমটো য'ত নেকি জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টক এপইণ্ট কৰা হয় ইণ্ডিয়াত আৰ্গিউ কৰিছে যে যদিও এই চিষ্টেমটোৰ বহুতো শ্বৰ্ট কামিংছ আছে ফ্লড আছে এচেঞ্চিয়েল হয় প্ৰটেক্ট কৰিবৰ কাৰণে জুডিচিয়াৰী ইণ্ডিপেণ্ডেঞ্চটো ইনষ্টিড এবলিচিং ইট চিষ্টেমটোক ৰিফৰ্ম কৰিব লাগে যাতে ই ট্ৰান্সপাৰেণ্ট আৰু একাউণ্টেবল হয় ৰিচেণ্টলি সুপ্ৰিম কোৰ্টৰ কলেজিয়ামে ৰেকমেণ্ড কৰিছে ছেভাৰেল এপইণ্টমেণ্টছ এতিয়া ইয়ে ক্ল'জ কৰিছে এই এপইণ্টমেণ্টবোৰক যদি দিয়া হয় তেন্তে চেংচন ষ্ট্ৰেংথলৈ একেটা সময়তে সুপ্ৰিম কোৰ্টে ৰিইটাৰেট কৰিছে আকৌ দহৰাইছে যে ন' পাৰ্চন হেজ এ লিগেল ৰাইট টু বি এপইণ্টেড এজ এ জাজ বুলি আৰু এই ডিচিশ্যনটোৱে কলেজিয়ামত আৰু যাতে আৰু যি কলেজিয়ামৰ ডিচিশ্যন হয় সেইটো কোনো কোৰ্টত চেলেঞ্জ কৰিব নোৱাৰে বুলি কৈছে ই ৰেজ কৰিছে ডিবেটছ কাৰণ জুডিচিয়েল ৰিভিউ দ্য একশ্যন অফ দ্য এক্সিকিউটিভছ while judicial review the action of the executive its own appointment process largely যে জুডিচিয়েল স্ক্ৰুটিনি বাহিৰত আছে সেই কথাষাৰকে ইয়াতে ডিবেটলৈ আহিছে কলেজিয়াম চিষ্টেম কেনেকৈ ষ্টাৰ্ট হ'ল সেই কথাষাৰ ইয়াতে লিখা গৈছে কলেজিয়াম চিষ্টেম যিহেতু কনষ্টিটিউশ্যনত মেনশ্যন নাই ক্ৰিয়েট কৰিছে সুপ্ৰিম কোৰ্টে জাজমেণ্টৰ দ্বাৰা ছেকেণ্ড জাজ কেছ 1993 হৈছিল সুপ্ৰিম কোৰ্টে তেওঁলোকে হেল্ড কৰিলে যে চিফ জাষ্টিচ অফ ইণ্ডিয়া আৰু ছিনিয়ৰ মষ্ট জাজেছ প্ৰাইমেৰী ৰোল প্লে কৰিব জুডিচিয়েল এপইণ্টমেণ্টত থাৰ্ড জাজেছ কেছ 1998ত কলেজিয়ামক এক্সপাণ্ড কৰা গ'ল CGIক ইনক্লুড কৰা হ'ল উইথ 4 ছিনিয়ৰ মষ্ট জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট আৰু 5 মেম্বাৰ বডিলৈ পৰিণত হয় গতিকে চিষ্টেম ক্ৰিয়েটেড মেইনলি প্ৰিভেণ্ট কৰিবৰ কাৰণে এক্সিকিউটিভ ইণ্টাৰফেৰেঞ্চ যাতে নহয় জুডিচিয়েল এপইণ্টমেণ্টত আৰু ছেফগাৰ্ড যাতে হৈ থাকে জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চটো যি নেকি আমাৰ এক্সিকিউটিভ আৰু জুডিচিয়াৰী যিটো যাতে ইটোৱে সিটোক ইণ্টাৰফেয়াৰ কৰিব নোৱাৰে তাৰ কাৰণে কি কৰিলে এই চিষ্টেমটো আনিলে এটা ক্ৰিটিচিজম কি হয় ট্ৰান্সপাৰেঞ্চি নাই ডিচিশ্যনছ বিহাইণ্ড দ্য ক্ল'জ ডৰত লোৱা হয় কোনো ধৰণৰ ক্লিয়াৰ চিলেকশ্যন ক্ৰাইটেৰিয়া নাই ৰিজনছ ফৰ চিলেকশ্যন আৰু ৰিজেকশ্যনক কোনো ক'ব নোৱাৰে কিহৰ কাৰণে ৰিজন চিলেকশ্যন বা কেনচেল কৰে প'ৰ একাউণ্টেবিলিটি কলেজিয়াম এনচাৰেবল নহয় এলিগেশ্যন আছে ফেভৰিটিজমৰ নেপটিজিমৰ ইনএডুকুৱেট ৰিপ্ৰেজেণ্টেশ্যন আছে কনচাৰ্ণ আছে ৰিজনেল জেণ্ডাৰ কমিউনিটি ডাইভাৰ্চিটি নাই বুলি গতিকে ডিফেণ্ড কেনেকৈ কৰে কিছুমানৰ কলেজিয়াম চিষ্টেমটো কনফিডেন্সিয়েলিটিয়ে প্ৰটেক্ট কৰে জাজেছসকলক পলিটিকেল প্ৰেছাৰৰ পৰা প্ৰিভেণ্ট কৰে লবি কৰিবৰ কাৰণে পলিটিচিয়ান মিডিয়া ইণ্টাৰেষ্ট গ্ৰুপছৰ আৰু জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চ এচেঞ্চিয়েল হয় বুলি কৈছে জাজেছ often have to decide cases against the government according to them এতিয়া কি হয় secrecy entirely weakness নহয় safeguard হয় বুলি কয় এতিয়া নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যনৰ ডিবেটৰ কথাটো ইয়াতে মেনশ্যন কৰিছে যে গভৰ্ণমেণ্টে এটেম্প কৰিছিল কলেজিয়াম চিষ্টেমটো ৰিপ্লেচ কৰিবলৈ 2014 চনত পাছ কৰিছিল নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন য'ত নেকি এক্সিকিউটিভক গ্ৰেটাৰ ৰোল প্লে কৰিব পাৰিছিল জাজ এপইণ্টমেণ্টত 2015 চনত সুপ্ৰিম কোৰ্টে এইটো ষ্ট্ৰাক ডাউন কৰিলে ক'লে যে ই ভাইলেট কৰে বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন পাৰ্টিকুলাৰলি প্ৰিন্সিপাল অফ জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চ গতিকে ৰিফৰ্মৰ প্ৰয়োজন আছে বুলি কৈছে ছাজেষ্ট কৰিছে যে গ্ৰেটাৰ ট্ৰান্সপাৰেঞ্চি দৰকাৰ আছে চিলেকশ্যন প্ৰচেছত ক্লিয়াৰলি ডিফাইন এলিজিবিলিটি আৰু চিলেকশ্যন ক্ৰাইটেৰিয়া হ'ব লাগে বেটাৰ ডিছক্ল'জাৰ হ'ব লাগে কিহৰ কাৰণে এপইণ্টমেণ্ট হৈছে ইনক্ৰিজ কৰিব লাগে ৰিপ্ৰেজেণ্টেশ্যন উইমেনৰ ডিফাৰেণ্ট ৰিজনৰ আৰু ডাইভাৰ্ছ ছ'চিয়েল গ্ৰুপছৰ আৰু ইম্প্ৰুভ কৰিব লাগে একাউণ্টেবিলিটি বুলি অথৰকেইগৰাকীয়ে ইয়াতে মেনশ্যন কৰিছে হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে আমি বিভিন্ন সময়ত বিভিন্ন আমি কেছেছ দেখিম এক্সিকিউটিভৰ প্ৰাইমেচি আছিল 50ৰ পৰা 81 লৈ ইণ্ডিপেণ্ডেঞ্চৰ এপইণ্টমেণ্ট গভৰ্ণ বাই লিটাৰেল ৰিডিং অফ আৰ্টিকল 124 217 প্ৰেচিডেণ্টে এপইণ্টমেণ্ট দিছিল কনচালটেশ্যন কাৰ লগত জুডিচিয়াৰীৰ লগত কৰিছিল ফাৰ্ষ্ট জাজ কেছ 1981ত আহিল সুপ্ৰিম কোৰ্টে ৰুল কৰিলে যে কনচালটেশ্যন ৱৰ্ডটো কনষ্টিটিউশ্যনৰ তাৰ মানে কনকাৰেঞ্চ নহয় জাজেছ গেভ এক্সিকিউটিভ ফাইনেল
জাজমেন্টে দিলে এক্সিকিউটিভক ফাইনেল ভেটো পাৱাৰ অভাৰ জুডিচিয়েল এপইণ্টমেণ্টক কিন্তু 1903 পৰা যি ছেকেণ্ড জাজ কেছ থাৰ্ড জাজ কেছত ই চেঞ্জ হ'ল আৰু NJSC চেলেঞ্জ কৰা দেখা গ'ল 14-15ত আৰু শ্বিফ্টটো আমি যদি দেখোঁ 2017 চনৰ পৰা বৰ্তমানৰ কণ্ডিশ্যনটো আমি দেখিম ইয়াতে টপিকটোৰ লগত ইয়াতে লিংকেজেছ NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ব্ৰডেন কৰিব লাগিব বহাব লাগিব ইনষ্টিটিউচনেল ষ্ট্ৰাকচাৰ কোডিফাই কৰিব লাগিব ক্লিয়াৰ সিলেকশ্যন ক্ৰাইটেৰিয়া এষ্টাব্লিছ ইণ্ডিপেণ্ডেণ্ট ছেক্ৰেটেৰিয়েট এটচেট্ৰা ইয়াতে PYQ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ